ভেকচিন লোহাই অলপ অলপ জ্বর উঠিছে, মানে গাটো গরম উঠি আছে। আজি প্রথমবারের কারণে রাতিপুয়া 5টাতে কলেজত আহিছো, তো ভিতর চাও গই হ্যালো ফ্রেন্ডস, ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল। আজি আকৌ উঠিলো বহুত দিনৰ ৰাতিপুৱা, মানে আজি ফুৰিবৰ কাৰণে নহয় ভেকচিনৰ কাৰণে উঠিলো। আমাৰ কলেজত নৰ্থগুৱাহাটী কলেজত মানে ভেকচিন দি আছে, আৰু যিহেতু এতিয়া অফলাইন কৰিছে এইকাৰণে মানে বহুত মানুহ হৈ যায়, সেইকাৰণে ৰাতিপুৱাই নামবোৰ দি থৈ আহিব লাগে। দি থৈ আহিলে দেৰিকৈ গ'লে জলদি পাই যায়, সেইকাৰণে মই ভাবিলোঁ যে ৰাতিপুৱা উঠি নামটো দি থৈ আহোঁ, কাৰণ দেৰিকৈ গ'লে পোৱাৰ আশা ইমান নাই, বহুত মানুহ হয়। তো এতিয়া সেইকাৰণে উঠিলোঁ ৰাতিপুৱা সোনকালে, এতিয়া নামটো দি থৈ আহোঁ কলেজত গৈ। তাৰপিছত আকৌ দেৰিকৈ যাম যেতিয়া ভেকচিন দিয়া ষ্টাৰ্ট কৰিব। আৰু এতিয়া ঘৰৰ পৰা ওলামেই, কিন্তু ইফালে অলপ অলপ বৰষুণ দি আছে, তো বৰষুণটো কমাৰ ক্ষেত্ৰতে ঘৰৰ পৰা ওলাই যাওঁ। আপোনালোকে ভিডিঅ'টো চাই থাকক। আহি পালোঁ উত্তৰ গুৱাহাটী মহাবিদ্যালয়। আজি প্ৰথমবাৰৰ কাৰণে ৰাতিপুৱা 5টাতে কলেজত আহিছোঁ, তো ভিতৰত চাওঁ গৈ। নাম লোৱা মানুহ আহিছেনে চাওঁ। তো ইয়াতে এতিয়া নামটো দি দিলোঁ, আৰু এতিয়া ঘৰত যাওঁ। 9টা 7টামানৰ পৰা ভেকচিন দিয়া ষ্টাৰ্ট কৰিব, তেতিয়া আহি যাম। আহিবলৈকে লৈ ল'ম, তো যেতিয়া আকৌ কলেজত আহিম ভেকচিন ল'ব, তেতিয়া দেখাই আছোঁ আপোনালোকক। তো এতিয়া আহি গ'লোঁ আকৌ কলেজত, এতিয়া মানে ছেকেণ্ড ড'জটো দি আছে। যিসকলে ছেকেণ্ড ড'জ ল'ব আহিছে, ফাৰ্ষ্ট ড'জটো অলপ দেৰিকৈ দিব, সেইকাৰণে অলপ ইয়াতে ৰখি দিছোঁ। আৰু মানুহ বহুত আহি গৈছে, এইফালে আহিছে, বহুত মানুহ ৰখি আছে। তো ফাৰ্ষ্ট ড'জটো দিলে ল'ম আৰু আপোনালোকক গোটেইখিনি দেখাই যাম। তো ভিডিঅ'টো একদম সেইফালে থাকিব। মই আহিলোঁ ভিতৰত, এইফালে দি আছে ভেকচিন, লৈ লওঁ আপোনালোকক দেখাই। ভেকচিন লৈ ঘৰ আহিলোঁ, আৰু আহি বঢ়িয়াকৈ গা পা ধুই ল'লোঁ। আৰু এতিয়া অফলাইন কৰিছে কাৰণে কলেজতে পাই গ'লোঁ। অনলাইন কৰোঁতে কলেজত নাপাওঁ, মানে বুক হৈ যায় বা ভেকচিনো নাথাকে, এতিয়া অফলাইন কৰাই সহজ হৈ গৈছে, পাই গৈছোঁ। খালি অফলাইন কৰোঁতে এটাই প্ৰব্লেম, মানুহ বহুত হয়, সেইকাৰণে অলপ টাইম ৰখিব লাগে। আৰু অনলাইনত সেয়াই, বহুত দূৰত দূৰত বুক কৰিব লাগে, আৰু যোৱা অহা টাইমো খৰচ হয় বহুত। এতিয়া অফলাইন ঘৰৰ কাষতে এটা কলেজত লৈ ল'লোঁ, তো আজি মইতো লৈ ল'লোঁ ভেকচিন। এতিয়া মোৰ গা বেয়া লাগে, জ্বৰ উঠে, কি হয় এইটো পিছত গম পাম, কাৰণ কিছুমানৰ ভেকচিন লোৱাৰ পিছত গা বেয়া লাগে আৰু কিছুমানৰ নালাগে। যদি মোৰ কিবা হয়, মানে গা বেয়া লাগে বা জ্বৰ উঠে, আপোনালোকক ক'ম। তো আপোনালোকে ভিডিঅ'টো একদম শেষলৈ চাই থাকিব। তো ফ্ৰেণ্ডছ, এতিয়া গধূলি হ'ল আৰু ভেকচিন লোহাই অলপ অলপ জ্বৰ উঠিছে, মানে গাটো গৰম উঠি আছে আৰু গাটো দুৰ্বল দুৰ্বল লাগি আছে, বাকী তেনেকুৱা একো হোৱা নাই। আৰু সেইকাৰণে এতিয়া ভেকচিন ল'লে মানে অলপ ভিটামিন থকা বস্তু খাব লাগে। সেইকাৰণে এতিয়া ঘৰত কল অনা আছিল, যোৱাকালি দেউতাই ভেকচিন লোৱাৰ পিছত কল, তাৰপিছত জুচ আৰু এনেকৈ লৈ আহিছোঁ, কণী আছে। তো এতিয়া খাম। আৰু আপোনালোকে যদি কোনোবাই ভেকচিন লোৱা নাই তেনেহ'লে ভেকচিনটো লৈ ল'ব। অলপ প্ৰব্লেম যে ৰখি থাকিব লাগিব, কিন্তু ভেকচিন লোৱাটো বেছি ইম্পৰ্টেণ্ট। তো আপোনালোকে যদি কোনোবাই লোৱা নাই লৈ ল'ব। লৈ লৈছোঁ ইফালে কল দুটা, কণী দুটা আৰু জুচ এগিলাচ, কাৰণ অলপ ভিটামিন থকা বস্তু খালেহে দুৰ্বল নহ'ম নে কি কয়। আৰু আজিৰ ভিডিঅ'টো সিমানতে শেষ কৰোঁ। যদি সেই ভিডিঅ'টো চাই ভাল পালে ভিডিঅ'টো লাইক কৰিব, কমেণ্ট কৰিব, ফ্ৰেণ্ডৰ মাজত শ্বেয়াৰ কৰিব,
আৰু যিসকলে মোৰ চেনেলটো ছাবস্ক্রাইব কৰা নাই তেওঁলোকে প্লিজ মোৰ চেনেলটো ছাবস্ক্রাইব কৰি কাষত থকা নটিফিকেশ্যন বেলটো অল কৰি দিব। লগ পাম আকৌ এটা নতুন ভিডিঅ'ত, তেতিয়ালৈকে বাই বাই।